हेलो मरम छात्र छात्री मैं सम्राट रॉय बरदलनी बालक मजलिया विद्यालय सहशिक्षक मैं आज तुम लोग सप्तम श्रेणी गणित विषय पाँच नौ अध्याय रेखा और कोण नाम पाटिर विषय तुम लोग आज मैं शिकाम छात्र छात्री तुम लोग आगते पासे रेखा কাক বোলে কোন কাক বোলে এতিয়া মই পাঠটি আৰম্ভ কৰাৰ আগতে দুটামান বস্তু তোমালোকক মই কৈ লৈছোঁ। প্ৰথমটো হ'ল পূৰক কোণ। পূৰক কোণ পূৰক কোণ কি হয় ছাত্ৰ ছাত্ৰীসকল? দুটা কোণ, ধৰা এটা কোণ 40 ডিগ্ৰী আৰু এটা কোণ और एट कोण कि हल आम 50 ডিগ্ৰী। यह कोण कि आम माप कि 40 ডিগ্ৰী प्लास 50 ডিগ্ৰী इकुअल 90 ডিগ্ৰী। पूरक कोण आम छात्र छात्री दूटा कोणर माप जो 90 ডিগ্ৰী है तैयार हमें सही कोणटक आम कोण कौ पूरक कोण और एट सम्पूरक कोण। সম্পূৰক কোণটো কি হয় ছাত্ৰ ছাত্ৰীসকল? দুটা কোণৰ মাপ, ধৰা এটা কোণ আছে 105 ডিগ্ৰী আৰু এটা কোণ ধৰা 75 ডিগ্ৰী। তেতিয়াহ'লে আমাৰ কি হ'ল 105 ডিগ্ৰী প্লাছ 75 ডিগ্ৰী সমান কি হয় আমাৰ 180 ডিগ্ৰী। কি হ'ল ছাত্ৰ ছাত্ৰীসকল? দুটা কোণৰ মাপ যদি আমাৰ কি হয় 180 ডিগ্ৰী হয় তেতিয়াহ'লে সেই কোণটোক আমি কি কোণ বুলি কওঁ? সম্পূৰক কোণ। তাৰপিছত আহিলে আমাৰ ৰৈখিক জুৰিয়া কোণ। ৰৈখিক জুৰিয়া কোণটো কি হয় আমাৰ? ধৰা এটা কোণ যদি আমাৰ ধৰা 130 ডিগ্ৰী আৰু এটা কোণ আমি ধৰি লৈছোঁ এক্স, এইটো আমাৰ এক্স প্লাছ 130 ডিগ্ৰী ইকুৱেল 180 ডিগ্ৰী। এইটো কি হয় আমাৰ? দুটা কোণ মাপ যদি আমাৰ 180 ডিগ্ৰী হয় তেতিয়াহ'লে সেই কোণটোক আমি ৰৈখিক জুৰিয়া কোণ বুলি কওঁ। তাৰপিছত আহিলে আমাৰ বিপৰীত কোণ। বিপৰীত কোণটো কি হয় আমাৰ? দুডাল সৰল ৰেখা এইটো 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ আৰু 4 নম্বৰ। দুডাল সৰল ৰেখাই যেতিয়া মাজত কটাকটি কৰে তেতিয়াহ'লে আমাৰ 4টা কোণ উৎপন্ন হয়। আৰু এই ছেদবিন্দুত যিটো আমাৰ 4টা কোণ উৎপন্ন কৰে সেই এটা আনটোক বিপৰীত কোণ বুলি কোৱা হয়। ইয়াত কোণ এক আৰু কোণ 3 আমাৰ বিপৰীত কোণ আৰু কোণ 1 সমান কোণ 3 আৰু এটা হ'ল
কোনটো আৰু কোন খ কি আমাৰ বিপৰীত কোন ইয়াত কি হয় আমাৰ কোনটোই আৰু কোন খ সমান হয় এটা আমাৰ অনুশীলনী 5.1 ৰ এক নম্বৰটো দিয়া আছে তলত দিয়া কোন বৰৰ পূৰক কোণৰ মাপ কিমান এক নম্বৰটো আমাৰ দি আছে 45 ডিগ্ৰী এতিয়া এইটো আমি সমাধান কৰিম ধৰা হ'ল কোনটো সমান 1 ডিগ্ৰী আমি কি জানো ছাত্ৰ ছাত্ৰীসকল দুটা কোণৰ মাপ যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে কি হয় সেই কোণটো আমাৰ পূৰক কোণ তেতিয়া আমি ধৰি ল'লোঁ কোণটো 1 ডিগ্ৰী আৰু দিয়া আছে কিমান 45 ডিগ্ৰী সমান আমাৰ কিমান হয় 90 ডিগ্ৰী যিহেতু আমাৰ কি হয় পূৰক কোণ ঠিক কি হ'ব এতিয়া আমাৰ এক্সটোৰ মানটো লাগে আমি এক্সটো এফালে ৰাখিম আৰু এই আমাৰ 45টো সমান চিহ্নৰ এইফালে লৈ যাম সমান চিহ্নৰ এইফালে আমাৰ 45টো কি হৈ আছে প্লাছ হৈ আছে সমান চিহ্নৰ এইফালে গ'লে কি হ'ব প্লাছটো আমাৰ মাইনাছ হৈ যায় এতিয়া আমাৰ কি থাকিব 90টো থাকিব মাইনাছ এই 45টো এইফালে আহিলে প্লাছ হৈ আছিলে এইফালে আহিলে মাইনাছ হ'ল কিমান হ'ব 45 ডিগ্ৰী এতিয়া আমি এক্সৰ মানটো কিমান পাম 45ৰ পৰা 9 গ'লে 10ৰ পৰা 0ৰ পৰা 5 যাব নোৱাৰে আমি ইয়াৰ পৰা এক ধাৰ কৰিম কিমান হ'ব 10ৰ পৰা 5 গ'লে 5 ইয়াত কিমান থাকিলে 8ৰ পৰা 4 গ'লে 4 এতিয়া কি আমি কিমান পালোঁ পূৰক কোণৰ মাপ পূৰক কোণৰ মাপ সমান 45 ডিগ্ৰী এতিয়া আমি বি নম্বৰটোলৈ আহিছোঁ ইয়াত কিমান দি আছে 65 ডিগ্ৰী আমি এইটো সমাধান কৰিম একে নিচিনা আমি কৰিম আমি ধৰি ল'ম কোনটো ধৰা হ'ল কোনটো সমান 1 ডিগ্ৰী এতিয়া আমাৰ কি হ'ল 1 ডিগ্ৰী যোগ আমাৰ কিমান ডিগ্ৰী দিয়া আছিলে 65 ডিগ্ৰী সমান আমাৰ কি হয় 90 ডিগ্ৰী যিহেতু কি হয় আমাৰ এইটো যিহেতু কি হয় পূৰক কোণ আমি একে কৰিম আমি কি কৰিম এক্সটো ৰাখি ল'ম এতিয়া চোৱা এই 65টো আমাৰ কি হৈ আছে 100ৰ লগত যোগ হৈ আছে সমান চিহ্ন এইফালে গ'লে কি হ'ব বিয়োগ হ'ব ইয়াত কিমান আছিলে 90 - 65 ডিগ্ৰী 90ৰ পৰা 65 গ'লে আমাৰ কিমান থাকে 5 - 35 ডিগ্ৰী
सॉरी 35 नहीं 25 डिग्री इतने के पूर्व कुनोर माफ हमान क्यों बोला मैं 25 डिग्री के सी नंबर टू दिया से हमार 41 डिग्री ये तो समाधान करें समाधान आगो निशन आमी धरि लम धरा होल कुंटु समान एक्स डिग्री तेके आमार की हबो एक्स डिग्री जुग किमान किमान दिया आसे आमार 41 इक्वल किमान होय आमार 90 डिग्री जेतु की है आमार पूरक कोण पूरक कोण एके हबो आमार एक्स तो मे फेले राखिम 41 टू एफले लय जाम की हबो 90 पर माइनस हबो 41 यहाँ की हो x इक्वल 9 एट ऊपर 4 बोले कि है हमार हम पूरक कौन देखा हम की करें x तो इसलिए रखें 180 डिग्री पर हम की करें 90 डिग्री बियोग होगा एक्सर मान आमी किमान पाम 180 परा 90 गोले 90 डिग्री एत्ते के कुन्टु होला मार 90 डिग्री छात्र छात्र होकल एत्ते सिनोमोटो दिया से 55 डिग्री आरो डी नोमोटो दिया से 125 डिग्री ए दुटा तुम लोगे एके नियमत करिबा एटी आमी साइनंग प्रश्न लाहिम साइनंग प्रश्न दिया से साइनंग मोड दिया से एजोर हमपुरक कुनोर डांगोर कुनटुर माफ होरो कुनटुर मापत कोई 44 डिग्री बेसी कुन दुटा माप निर्णय करा समाधान करें समाधान आमी धरि लम धरा हल डांगर कोन टूर माप समान एक्स डिग्री आरो होरो कुंटुर माप समान आमार किमान आसे डांगर कुंटुर कय होरो कुंटुर किमान आसे डांगर कुंटुर कय मापत कय 44 डिग्री बेसी त आमार होरो कुंटु किमान हबो x प्लस 44 x डिग्री प्लस 44 डिग्री এতে আমি কি পালো কি পাম এতে আমি x ডিগ্রি প্লাস x প্লাস 44 ডিগ্রি x ডিগ্রি প্লাস 44 ডিগ্রি ইকুয়াল 180 ডিগ্রি যেহেতু কি হয় আমার সম্পূরক কোণ সম্পূরক কোণ আমার কি হবো x সম্পূরক কোণৰ মাপ লিখা এতে এক নম্বৰটো আমাৰ দি আছে 100 ডিগ্ৰী এটা আমি সমাধান কৰিম
আমি সম্পূরক কোণটো কি পাইছিলো দুটা কোণৰ মাপ যদি 180 ডিগ্ৰী হয় তেতিয়াহলে কোণ দুটাক আমি সম্পূরক কোণ বুলি জানো এতিয়া আমি আগৰ নিচিনাই ধৰি লম ধৰা হল কোণটো কোণটো x এটাকে কি হল আমার x আমি কোণ ধৰি লৈছো x ইয়াৰ লগত আমি যিটো মান দি আছে কিমান দি আছে আমাৰ 100 যোগ কৰিম আমি কিমান পাম সম্পূৰক কোণ সমান 180 ডিগ্ৰী যেহেতু কি হয় আমাৰ সম্পূৰক কোণ দেখি হল আমাৰ x টো আমি এফালে ৰাখিলোঁ এই 100 টো কি হৈছিল 100 লগত যোগ হৈছিল সমান সমান এফালে কি হ'ব 180 লগত বিয়োগ হ'ব 180 ডিগ্ৰী আমি 100 টো এফালে লৈ আহিম এতিয়া মাইনাস 100 ডিগ্ৰী x ইকুৱেল 180 পৰা 100 গ'লে 180 ডিগ্ৰী এতেকে কোণটো আমি কিমান পালোঁ কোণটো সমান 80 ডিগ্ৰী মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া মই দুই নম্বৰ বি নম্বৰলৈ গৈছোঁ বি নম্বৰ দি আছে 90 ডিগ্ৰী এইটো আমি সমাধান কৰিম সমাধান আমি ধৰি ল'ম আগৰ নিচিনাকে হ'ল কোণটো সমান এক্স এতিয়া আমি কি পাম 90 ডিগ্ৰী সৰি এক্স প্লাছ আমাৰ 90 ডিগ্ৰী দি আছে সমান কিমান হয় আমাৰ 180 ডিগ্ৰী যিহেতু কি হয় আমাৰ এইটো দি আছে তেতিয়া কি হ'ব এক্সৰ লগত 22 ডিগ্ৰীটো যোগ হ'ব এতিয়া আমাৰ কি হ'ল দুটা কোণ বুলি কৈছে এটা আমি কিমান বুলি লৈছোঁ এক্স ডিগ্ৰী যোগ আনটো কোণ আমাৰ কিমান আছিলে এক্স প্লাছ 22 ইকুৱেল আমাৰ পূৰক কোণৰ মাপ কিমান হয় 90 ডিগ্ৰী এতিয়া এক্স ডিগ্ৰী যোগ আমি টেকেটটো ভাঙি দিম যোগ হৈছে যোগে হ'ব মন 90 ডিগ্ৰী এতিয়া আমাৰ দি আছে এক্স প্লাছ এক্স প্লাছ 22 ইকুৱেল 90 ডিগ্ৰী এতিয়া আমি কি কৰিম দুটা এক্স যোগ কৰিম দুটা এক্স যোগ কৰিলে কি হ'ব ইয়াতে এক্স দুটা এক্স যোগ কৰিলে আমাৰ কি হ'ব 2x প্লাছ 22 ইকুৱেল 90 2x টো আমি ৰাখিম এই 22 এই 2x লগত যোগ হৈছিল সমান চিহ্ন ৰাখিব গ'লে কি হ'ব আমাৰ বিয়োগ হ'ব টু এক্স 90ৰ পৰা 22 গ'লে কিমান থাকিব আমাৰ 8 ইয়াত থাকিলে 8 8ৰ পৰা 68 ঠিকে আমাৰ এক্সৰ মানটো লাগে 2টো আমি কি কৰিম এইটো সাংখ্যিক মান হয় এইটো আমি এফালে লৈ যাম এইফালে আমাৰ সংখ্যা আছে এই 2টো এক্সৰ লগত পূৰণ হৈ আছে সমান চিহ্ন ফাইভৰ কি হ'ব আমাৰ হৰণ হ'ব 68ৰ লগত হৰণ হ'ব এতিয়া আমি এক্স সমান কিমান পাম 34 এতিয়া আমি এটা কোণৰ মাপ পালোঁ এতিয়া আমি এক্স ইকুৱেল কিমান পালোঁ এক্স ইকুৱেল 34 পালোঁ এটা কোণৰ মাপ কিমান হ'ল আমাৰ 34 আৰু এটা কি আছিলে আমাৰ এক্স প্লাছ 22 আমাৰ কি হ'ব এক্সৰ মানটো 34 পালোঁ যোগ 22 আমি যোগ কৰিম দুটা কিমান হ'ব 65 এতেকে এটা কোণ হ'ল আমাৰ 34 আৰু আনটো কোণ হ'ল আমাৰ 56 ডিগ্ৰী
ঠিক আছে ল ছাত্র ছাত্রী সকল এতিয়া আহিছো আমি 3 নম্বৰ প্ৰশ্নলে 3 নম্বৰ প্ৰশ্ন দি আছে হম্পু ও x ডেগ্ৰাম ভাঙি দিম প্লাস হৈ আছে প্লাস হ'ব x ডিগ্ৰী প্লাস 44 ডিগ্ৰী ইকুৱেল 180 ডিগ্ৰী ইয়াত এটা এক্সেস ইয়াত এটা এক্সেস যোগ হৈ আছে আমি কি কৰিম যোগ কৰিম কি হ'ব 2x প্লাস 44 ইকুৱেল 180 ডিগ্ৰী এতিয়া আমাৰ 44টো 2x লগত যোগ হৈ আছে সমান চিহ্নৰ ফালে লৈ যাম আমি সমান চিহ্নৰ ফালে লৈ গ'লে কি হ'ব আমাৰ 180 ডিগ্ৰী মাইনাছ 44 ডিগ্ৰী এতিয়া 2x মাইনাছ সৰি 2x হ্যাঁ ইকুৱেল 180 পৰা 44 গ'লে 0 পৰা 4 যাব নোৱাৰে 1 থাকিব হ'লে কিমান হ'ব 10 পৰা 6 ইয়াত থাকিলে 8 8 পৰা 3 1 136 ডিগ্ৰী তেতিয়া আমাৰ কিমান লাগে x ৰ মানটো হে লাগে আমি x টো ৰাখিম 2 টো x ৰ লগত কি হৈ আছিল আমাৰ পূৰণ হৈ আছিল এতিয়া আমি সমান চিহ্নৰ ফালে লৈ যাম 2 টো কি হ'ব পূৰণ টো সমান চিহ্নৰ ফালে কি হয় আমাৰ হৰণ হ'ব 130 ডিগ্ৰী ডিভাইডেড 2 ডিগ্ৰী তেতিয়া আমি কিমান পাম x সমান 68 ডিগ্ৰী এতিয়া আমি কি পালোঁ x ৰ মানটো 68 ডিগ্ৰী তেতিয়া আমি ডাঙৰ কোণটোৰ মাপটো পালোঁ ডাঙৰ কোণটোৰ মাপ সমান 68 ডিগ্ৰী 68 ডিগ্ৰী আৰু সৰু কোণটোৰ মাপ সমান আমি কিমান পাইছিলোঁ x প্লাছ 44 ডিগ্ৰী x সমানটো কিমান হয় আমাৰ 68 আৰু কিমান হৈ আছে 44 যোগ কৰিলে আমাৰ কিমান হ'ব 2 10 11 আমি সৰু কোণটো কিমান পালোঁ আমি সৰু কোণটো কিমান পালোঁ 112 ডিগ্ৰী আমি এইখিনি আছে ছাত্ৰ ছাত্ৰীসকল 6 নম্বৰ প্ৰশ্নটো 6 নম্বৰ প্ৰশ্নটো তোমালোকক ছাত্ৰ ছাত্ৰীসকল 5 নম্বৰ প্ৰশ্নটো কি কৈছে পি কিউ আৰু আৰ এছ ৰেখা দুডালৰ ছেদবিন্দু অ' এই দুটাৰ ছেদবিন্দু কি হয় আমাৰ অ' হয় যদি পি অ' আৰ সমান 50 ডিগ্ৰী তেন্তে বাকী কোণবোৰৰ মাপ নিৰ্ণয় কৰা এইটো কোণ আৰু এইটো কোণ এতিয়া আমি আমাৰ এইটো কি হয় বিপৰীত কোণ এই 50 ডিগ্ৰী এই কিটো হয় বিপৰীত কোণ এইটো কোণ আৰু এইটো কোণ সমান হয় আৰু এইটো কি হৈ আছে আমাৰ এই কোণটো আমাৰ কি হৈ আছে আমি আৰু এই কোণটো হৈ আছে আমাৰ ৰৈখিক জুৰীয়া কোণ এই ৰৈখিক জুৰীয়া কোণ আৰু বিপৰীত কোণৰ পৰা আমি ইয়াৰ মানটো উলিয়াব পাৰিম ছাত্ৰ ছাত্ৰীসকল এইটো তোমালোকে চেষ্টা কৰিবা হ'ব আজিলৈ ইমানে ধন্যবাদ।